মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টিত নগাঁও ডিষ্ট্ৰিক্টৰ হ'বলগীয়া প্ৰি ফাইনেল এক্সামৰ ছেকেণ্ড ইয়াৰৰ যিখন ৰুটিন আছিলে, সেইখনত কোনদিনাখনৰ পৰা পৰীক্ষা আৰম্ভ হ'ব গোটেইখিনি আমি অলপমান বুজাই দিম। যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰা নাই, তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা। তেতিয়া মই দিয়া ভিডিঅ'ৰ নটিফিকেশ্যন তোমালোকে পোন প্ৰথমে পাব। তোমালোকৰ পৰীক্ষা আৰম্ভ হ'ব 16 ডিচেম্বৰৰ পৰা। সেইদিনাখন তোমালোকৰ ৰাতিপুৱা 9 বজাৰ পৰা পৰীক্ষা আছে, 12টা বজালৈকে, মানে 3 ঘণ্টাৰ পৰীক্ষা হ'ব। সেইদিনাখন তোমালোকৰ ইংলিছৰ পৰীক্ষা আছে। নেক্সট 17 ডিচেম্বৰৰ দিনাখন জিঅ'গ্ৰাফীৰ পৰীক্ষা আছে। 19 ডিচেম্বৰৰ দিনাখন কেমেষ্ট্ৰি, ফাইনেন্স আৰু হিষ্ট্ৰীৰ পৰীক্ষা আছে। 20 ডিচেম্বৰৰ দিনাখন পলিটিকেল ছায়েন্সৰ পৰীক্ষা আছে। নেক্সট 21 ডিচেম্বৰৰ দিনাখন ফিজিক্স, একাউণ্টেঞ্চি, লজিক এণ্ড ফিলছফিৰ পৰীক্ষা আছে। নেক্সট 22 ডিচেম্বৰৰ দিনাখন মডাৰ্ণ ইণ্ডিয়ান লেংগুৱেজেছ, এল্টাৰনেটিভ ইংলিছ। নেক্সট 23 ডিচেম্বৰৰ দিনাখন আছে তোমালোকৰ এডভান্স লেংগুৱেজেছ, সংস্কৃত আৰু আৰবিক। 24 ডিচেম্বৰত আছে মেথমেটিক্সৰ পৰীক্ষা। নেক্সট 26 ডিচেম্বৰত আছে বায়'লজি, এডুকেশ্যন আৰু বিজনেছ ষ্টাডিজৰ পৰীক্ষা। 27 ডিচেম্বৰৰ দিনাখন আছে ছ'চিয়লজি, বিজনেছ, মেথমেটিক্স এণ্ড ষ্টেটিষ্টিক্সৰ পৰীক্ষা। 28 ডিচেম্বৰৰ দিনাখন আছে ইকনমিক্সৰ পৰীক্ষা। 29 ডিচেম্বৰৰ দিনাখন আছে ৰিটেইল ট্ৰেড, আই টি, হেল্থ কেয়াৰ আদিৰ পৰীক্ষা। নেক্সট 30 ডিচেম্বৰৰ দিনাখন আছে স্বদেশ অধ্যয়নৰ পৰীক্ষা। গতিকে এইখনেই আছিলে ৰুটিনখন। তোমালোকে ইয়াৰ পৰাও স্ক্ৰীনশ্বট লৈ ল'ব পাৰিবা, বা ইয়াত যদি তোমালোকে চিনি নোপোৱা তেনেহ'লে অলপ হোৱাটছএপ মেছেজ কৰিব পাৰিবা, বা আমাৰ যিটো ফেচবুক পেজ আছে লিংকটো ডেছক্ৰিপশ্যনত পাবা, তাতো তোমালোকে এইখন পাবা, বা বেলেগ বেলেগ ডিষ্ট্ৰিক্টৰ যদিহে তোমালোকক লাগে ৰুটিনবিলাক তোমালোকে তাত পাই যাবা। গতিকে ইউটিউব চেনেলটো আৰু ফেচবুক পেজটো লাইক কৰিবলৈ একেবাৰেই নাপাহৰিবা, আৰু যেতিয়া চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'বা।